ছাত্ৰ ছাত্ৰীসকল, তোমালোকলৈ মৰম আৰু শুভেচ্ছা জনাইছোঁ। আজিৰ ইংৰাজী কালাংখত এটা খুব সুন্দৰ কাহিনী লৈ আহিছোঁ। তোমালোকে বীৰবল আৰু আকবৰৰ কাহিনী শুনিছা নহয়? আজি তেনেকুৱা এটা কাহিনী তোমালোকৰ পাঠত আছে, উলিয়াই ল'বা। দ্য ষ্ট'ৰী অৱ এম্পেৰৰ আকবৰ এণ্ড বীৰবল। আকবৰ আৰু বীৰবলৰ বহুতো কাহিনী আছে, তাৰে ভিতৰত এইটোও এটা কাহিনী। এম্পেৰৰ আকবৰ চেলেঞ্জড বীৰবল চেয়িং ডেট নো ওৱান কুড ষ্টেণ্ড ইন আইচ কোল্ড ৱাটাৰ ফৰ ওৱান হোল নাইট। সম্ৰাট আকবৰে এদিন বীৰবলৰ আগত প্ৰত্যাহ্বান জনাই কৈছিল যে মানুহে এটা ৰাতি কেতিয়াও বৰফ ঠাণ্ডা পানীত থিয় হৈ থাকিব নোৱাৰে। বীৰবল চেইড, বীৰবলে কৈছিল, হিউমেন বিংছ উড ডু এনিথিং ফৰ মানি। মানুহে পইচাৰ কাৰণে যিকোনো কামেই কৰি দিব। এনেদৰে দুয়োজনৰ মাজত চেলেঞ্জ হৈছিল। এতিয়া সেই চেলেঞ্জটো কেনেকৈ বাস্তৱ কৰিব বিচাৰিছিল চাওঁচোন। দ্য এম্পেৰৰ্ছ মেন এনাউন্স ডেট, ৰজাৰ মানুহে ঘোষণা কৰিছিল যে 1000 পিচেছ অৱ গ'ল্ড উড বি গিভেন টু এনি ওৱান হু ষ্টুড ৱেষ্ট ডিপ ইন আইচ কোল্ড ৱাটাৰ ইন দ্য টেংক ইন হিজ পেলেচ গাৰ্ডেন। ৰজাৰ মানুহে ঘোষণা কৰিলে ৰাজ্যত যে যিজন মানুহে গোটেই ৰাতিটো বৰফ ঠাণ্ডা পানীত কঁকাললৈকে ডুব খাই থাকিব পাৰিব, আৰু সেই কুঁৱাটো ৰজাৰ বাগিচাত আছে, সেইজন মানুহক 1000 সোণৰ মুদ্ৰা পুৰস্কাৰ হিচাপে দিব। এই ইয়ং মেন কেম ফৰৱাৰ্ড, এজন ডেকা মানুহ আগবাঢ়ি আহিল, টু ডু দ্য ইম্পচিবল ফৰ মানি। এই অসম্ভৱ কামটো কৰিবৰ কাৰণে আগবাঢ়ি আহিল টকাৰ কাৰণে। হি ষ্টুড ইন আইচ কোল্ড ৱাটাৰ ফৰ দ্য হোল নাইট। তেওঁ গোটেই ৰাতিটো বৰফ ঠাণ্ডা পানীত থিয় হৈ আছিল। দ্য নেক্সট মৰ্ণিং, পিছদিনাখন ৰাতিপুৱা, দ্য কিং কেম টু দ্য পেলেচ গাৰ্ডেন। ৰজা সেই গাৰ্ডেনখনলৈ আহিল, বাগিচাখনলৈ আহিল, এণ্ড হি ৱাজ ছাৰপ্ৰাইজ টু চি দ্য ইয়ং মেন ষ্টেণ্ডিং ইন কোল্ড ৱাটাৰ। তেওঁ দেখি আচৰিত হৈ গৈছিল যে সেই ডেকা মানুহজন তেতিয়াও বৰফৰ পানীত থিয় হৈ আছিল। হাউ ডিড ইউ ষ্টেণ্ড ৱেষ্ট ডিপ ইন ছাচ কোল্ড ৱাটাৰ? ৱেষ্ট মানে কঁকাল, কঁকাললৈকে ডুব খাই থকা তুমি এই ঠাণ্ডা পানীত কেনেকৈ আছা? দ্য এম্পেৰৰ আক্স দ্য ইয়ং মেন, ৰজাই সেই ডেকা মানুহজনক সুধিলে। হি ছেড, তেওঁ উত্তৰ দিলে, ইয়ৰ মেজেষ্টি, আই ৱাজ লুকিং এট দ্য স্মল লাইট কামিং ফ্ৰম ওৱান অফ দ্য পেলেচ ৰুমছ। তেওঁ ক'লে, মহাৰাজ, ৰাজমহলৰ ভিতৰৰ পৰা অহা এটা সৰু পোহৰ মই চাই আছিলোঁ। ওৱান অফ দ্য কাৰ্টিয়াৰ ছেড, ইয়ৰ মেজেষ্টি, দ্য ইয়ং মেন ৰিচিভড ৱাৰ্মথ ফ্ৰম দ্য লাইট এণ্ড হি ডাজেণ্ট ডিজাৰ্ভ 1000 গ'ল্ড পিচেছ। এজন কৰ্টিয়াৰ্ড মানে সভাসদ, তেওঁ ৰাজসভাত থকা এজন সভাসদে ক'লে যে মহাৰাজ, তেওঁ আপোনাৰ পেলেচৰ ৰুমৰ পৰা অহা পোহৰটো চাই চাই গৰম অনুভৱ কৰিছিল, গতিকে তেওঁ কেতিয়াও 1000 সোণৰ মুদ্ৰা পোৱাৰ যোগ্য নহয়। আকবৰ এগ্ৰীড, আকবৰ সন্মত হ'ল উইথ দ্য ৱাইজ মেন, এই জ্ঞানী মানুহজনৰ কথাৰ সৈতে তেওঁ একমত হ'ল, এণ্ড চেণ্ট দ্য ইয়ং মেন এৱে, আৰু মানুহজনক পঠাই দিলে উইদাউট গিভিং হিম দ্য প্ৰমিজ গ'ল্ড। তেওঁ প্ৰতিজ্ঞা কৰা, দিম বুলি প্ৰতিজ্ঞা কৰা সোণ নিদিয়াকৈ মানুহজনক ঘূৰাই পঠালে। বীৰবল ৱাজ ভেৰি আনহেপ্পি, বীৰবল সুখী নহ'ল, কাৰণ প্ৰকৃততে এই কথাটো সত্য নহয়। তোমালোকে বুজি পাইছা যে পোহৰটো চাই থাকিলে কেতিয়াও গৰম অনুভৱ কৰিব নোৱাৰে। এইটো বীৰবলক তেওঁৰ ৰাজসভাৰ সদস্যসকলে তুচ্ছ জ্ঞান কৰিবৰ কাৰণে এনেধৰণৰ কিছুমান কাম কৰিছিল। সেই সময়ত আমি কাহিনীবিলাকৰ পৰা এনেকুৱা ধৰণৰ কথাই বুজিব পাৰোঁ। খুব সুন্দৰে কাহিনীটো, বীৰবল আৰু আকবৰৰ বহুত এনেকুৱা কাহিনী আছে, তোমালোকে পঢ়িবা। আমি ইয়াত তলত থকা প্ৰশ্নকেইটা অকণমান চাওঁচোন। হোৱাট ৱাজ দ্য বিট বিটুইন আকবৰ এণ্ড বীৰবল? আকবৰ আৰু বীৰবলৰ মাজত হোৱা এই বিটটো কি আছিল, মানে তেওঁলোকে কি ধৰণৰ বিট মাৰিছিল?
কি কৰিছিল আকবৰ চেলেঞ্জড আমি এলাইনটো লিখিব লাগিব আকবৰ চেলেঞ্জ বীৰবল চেইং ডেট নো ওৱান কুড ষ্টেণ্ড ইন আইচ কল্ড ৱাটাৰ ফৰ ওৱান হোল নাইট সেই প্ৰথম লাইনটোৱে এই প্ৰশ্নটোৰ উত্তৰ হ'ব বিটো আছে হোৱাট ডিড বীৰবল চে বীৰবলে কি ক'লে আমি কি লিখিম দ্বিতীয় লাইনটো আছে বীৰবল চেইড হিউমেন বিংছ উড ডু এনিথিং ফৰ মানি হৈ গ'ল বি আনচাৰটো চিটো আছে হোৱাট ডিড আকবৰ আক্স দ্য য়ং মেন আকবৰে ডেকা মানুহজনক কি সুধিছিল আকবৰ আক্স দ্য য়ং মেন ডেট হাউ হি ষ্টুড ৱেষ্ট ডিপ ইন ছাচ কল্ড ৱাটাৰ হোৱাট ডিড দ্য য়ং মেন চে ডেকা মানুহজনে কি কৈছিল দ্য য়ং মেন চেড ডেট হি ৱাজ লুকিং এট দ্য স্মল লাইট কামিং ফ্ৰম ওৱান অফ দ্য পেলেচ ৰুম হোৱাট ডিড ওৱান অফ দ্য কাৰ্টিয়াৰ চেড এজন সভাসদে কি কৈছিল উত্তৰটো হ'ব One of the courtiers said that the young man received warmth from the light and he does not deserve 1,000 gold pieces. Was Akbar right in sending the young man away without giving him the promised gold? Akbare manujanok promise kara gold tu nidiya koi pathai diya kotha tu শুদ্ধ আছিলনে আমি উত্তৰটো কি লিখিম নো আকবৰ ৱাজ নট ৰাইট ইন চেণ্ডিং দ্য য়ং মেন এৱে উইদাউট গিভিং হিম দ্য প্ৰমিছড গ'ল্ড কুৱেশ্যন নম্বৰ জি একেবাৰে শেষৰ প্ৰশ্নটো হ'ল হোৱাই ৱাজ বীৰবল ছেড বীৰবলৰ কিয় বেজাৰ লাগিছিল উত্তৰটো হ'ব বীৰবল ৱাজ ছেড বিকজ Akbar sent the young man away without giving him the promised gold. এইকেইটাই হ'ল তোমালোকৰ প্ৰশ্নৰ উত্তৰ লিখিবা সকলোৱে আৰু আকবৰ আৰু বীৰবলৰ এনেকুৱা বহুত সুন্দৰ কাহিনী আছে তোমালোকে বিচাৰি উলিয়াই পঢ়িব জানিব লাগিব আমাৰ লাইব্ৰেৰীটো আছে পঢ়িবা খুবেই ভাল লাগিব আজিলৈ তোমালোকৰ সময় হৈ আহিল ইমানতে পাঠৰ সামৰণি মাৰিছোঁ নমস্কাৰ